খবৰ গুৱাহাটীৰ মেডিচিটি নার্সিং হোমত ৰাষ্ট্ৰীয় দন্ত চিকিৎসক দিৱস উদযাপন কৰা হৈছে আমি দৰ্শকক জনাইছো আৰু দেখুৱাইছো এই দৃশ্যখন নার্সিং হোমখনৰ দন্ত চিকিৎসা বিভাগে উদযাপন কৰিছে দিৱস এই দিৱস উপলক্ষে দন্ত চিকিৎসা বিভাগে দাঁতৰ বিভিন্ন ৰোগৰ ক্ষেত্ৰত সজাগতা সৃষ্টিৰ প্ৰয়াস চলালে এই দিৱস উপলক্ষে ৰোগীসকললৈ আগবঢ়োৱা হ'ল বিশেষ অফাৰ প্ৰতি বছৰে 6 মাৰ্চত পালন কৰা হয় ৰাষ্ট্ৰীয় দন্ত চিকিৎসক দিৱস ষ্টে জ্ঞাপন কৰিছোঁ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আমাৰ ইয়াতে বিভিন্ন ধৰণৰ ডেণ্টেল ট্ৰিটমেণ্ট কৰা হৈ যায় আৰু আমাৰ ইয়াতে ৰেটছবোৰ যোনবোৰ প্ৰাইচবোৰ আছে প্ৰতিটো ডেণ্টেল ট্ৰিটমেণ্টৰ ৰেটছবোৰ বহুত আমি কমকৈ ৰাখিছোঁ যাতে সকলোৱে আমাৰ এই চিকিৎসাটো গ্ৰহণ কৰিব পাৰে তাৰে ফলত আমাৰ যিমান ডিপাৰ্টমেণ্টছ আছে আমাৰ ডেণ্টেলৰ ক্ষেত্ৰত সব ডিপাৰ্টমেণ্টছৰে স্পেচিয়েলিষ্ট ডক্টৰ আছে যাতে উচ্চ মানদণ্ডৰ চিকিৎসা সবেই গ্ৰহণ কৰিব পাৰে তাৰে ফলি আমি সব ধৰণৰ ট্ৰিটমেণ্ট ৰুট কেনেল ফিলিং ইম্পেকশ্যন সকলো ধৰণৰ এক্সিডেণ্ট কেছ ট্ৰমা কেছ ইভেন কমপ্লিকেট কেছো আমি ইয়াতে গ্ৰহণ কৰোঁ আমাৰ নিজৰ পৰা যিমান ভাল কোৱালিটি যিমান ভালকৈ আমি ট্ৰিটমেণ্ট দিব পাৰোঁ আমি সেইখিনি কৰিবৰ কাৰণে সক্ষম হৈছোঁ আৰু আগলৈ আপোনালোকৰ সহযোগিতা আমি কামনা কৰোঁ যাতে আমি আগলৈও আমি বহুতলৈ কৰিব পাৰিম ডেণ্টেল চিকিৎসা আচলতে কিমানৰ পৰা আৰম্ভ হয় আৰু কোনটো পৰ্যায়লৈকে হয় লোৱেষ্ট স্কেলিং আমাৰ 1000-1000ৰ পৰা আমাৰ ষ্টাৰ্টিং হয় আৰু যদি দেহ আমি যদি বহুত বেছি লেতেৰা থাকে না বা ষ্টেইনছ বহুত থাকে তেতিয়া 2000-2500লৈকে আমাৰ যায় ডেণ্টেল আমাৰ দাঁতৰ চিকিৎসা কৰাটো কিমান বেছি প্ৰয়োজনীয় বা তাৰ আমি মানে জেনেৰেলি আমাৰ যোনটো দাঁতৰ যোনটো ডেণ্টেলৰ যোনটো এৱাৰনেছ যোনটো আমি যোনটো কওঁ সেইটো মানে এতিয়ালৈকে ইমান বেছিকৈ সিমান হোৱা নাই যিমান ধৰক আমি মেইনলি আমি যোনটো আমি ডেণ্টেল আমাৰ যোনটো হেল্থ চেকআপ কৰোঁ তো সেই হিচাপে আমাৰ ডেণ্টেল ট্ৰিটমেণ্টটো কৰাটো বহুত প্ৰয়োজনীয় কাৰণ আমি সেই বস্তুটো ইগন'ৰ যদি কৰোঁ নাইবা যদি আমি সেই বস্তুটো মানে আমি গুৰুত্ব মেডিচিটিত পৰা পালন কৰিছোঁ আৰু গোটেই ৰাইজক আমি মানে ইয়াৰ থ্ৰুৱেদি এটা এৱাৰনেছ ক্ৰিয়েট কৰিছোঁ এবাউট অৰেল হেল্থ বিকজ মানুহে যদিও বহুতৰ দাঁতৰ বেমাৰ আছে তেওঁলোকে বহুতখিনি ইগন'ৰ কৰে বহুতখিনি নেগলেক্ট কৰে আৰু বহুত মানুহে ভয় খায় যে পেইন হ'ব নেকি দাঁতৰ বিষ হ'ব নেকি যে দাঁতৰ চিকিৎসা কৰাৰ পিছত আমি খাব নোৱাৰিম নেকি কিন্তু আমাৰ ইয়াত এনেকুৱা নহয় গোটেইখিনি প্ৰচিডিউৰ আমাৰ পেইনলেছ ট্ৰিটমেণ্ট হয় ইয়াতে তেওঁলোকে নিশ্চিন্তভাৱে আহি পেলাই ট্ৰিটমেণ্টটো গ্ৰহণ কৰিব পাৰে আৰু আজি নেশ্যনেল ডেণ্টিষ্ট ডে আজি আমি সেইটো পালন কৰিছোঁ সেইটো হিচাপে আজি আৰু এই গোটেই সপ্তাহটো গোটেইখিনি প্ৰচিডিউৰত আমি কিছু পৰিমাণে ৰেহাই দিম বুলি ডিচাইড কৰিছোঁ চ' হাঁ ডিছকাউণ্টছ আমি অলপ অলপ মানে চব প্ৰচিডিউৰ যিটো যিটো কষ্ট হয়